আজিও আকৌ মানে বহুত দিনৰ মূৰত মানে আকৌ যাব লৈছোঁ, মুনি শ্ব' এটা আছে আৰু তাত মানে এৱাৰ্ড এটা দিবলৈ মাতিছে, আৰু মানে বহুত দিন যোৱাও নাই, মুনি পৰীক্ষাও চলি আছে, শ্ব'বিলাক পাতি আছে, মাতি আছে যদিও মানে যাব পৰা নাই। আজিও যাওঁ তেনেকৈ মানে মুনি এৱাৰ্ড এটা দিব, তাকে ল'বলৈ যাওঁ, আৰু ওলালোঁ এতিয়া, আৰু ওলাই মেলি ৰেডি, মুনি ওলালে, আৰু আগৰ নিচিনাকৈ মুনিয়ে এতিয়া খোপা চোপা বান্ধি মেলি এতিয়া আকৌ নিচিনাকৈ মেকআপটো কৰিব, আৰু মেকআপটো কৰি মেলি লাহেকৈ তালৈ যাম আৰু ধুনীয়াকৈ চাই থাকিব, আপোনালোকক দেখাই থাকিম মুনিয়ে কেনেকুৱা ৱাক কৰে, হয়নে? হা, আজি কেনেকুৱা কৰিবা? আজি যেনেকৈ মানে আজি কৰিঅ'গ্ৰাফাৰ মানে তাই হ'ব, মানে তাৰে নিজৰ ইচ্ছা, মানে যেনেকৈ মানে খোজ কাঢ়িম কৈছে তাই নিজে কাঢ়িব, আৰু বেলেগে কৈ লাভ নাই কৈছে, হয় ন? মুনিয়ে এতিয়া শ্ব' কৰিবলৈ লাহে লাহে মন কৰা নাই, মানে কি হয় মুনি প্ৰব্লেম এটা হৈ গ'ল, আৰু যেতিয়া তাত মানে প'জ দিয়ে বা তাই হাঁহিব নোৱাৰে, কি কাৰণে হাঁহিব নোৱাৰে আপোনালোকক কৈছোঁ, দেখুৱাই দিয়া যান, এই দাঁত দুটা তাই মানে সৰি গ'ল, আগ দাঁতকেইটা সৰি গুজোৱাৰ কাৰণে তাই এতিয়া মানে কি তাত মানে হাঁহিবলৈ লাজ কৰে বা কিবা কৰে, মানে দাঁতকেইটা এই চাওক এইকেইটা যেতিয়া গজিব তেতিয়া আকৌ আমি ধুনীয়া ধুনীয়া শ্ব' কৰিবলৈ যাম, ইণ্টাৰনেশ্যনেল শ্ব' কৰিব যাম, হয় ন? আগত যেনেকৈ মুনি মানে শ্ব'বিলাকক আপোনালোকে দেখিছে, ভিডিঅ'বিলাক চাইছে, আৰু মানে কি চাওঁতে কিমান ধুনীয়াকৈ হাঁহে মেলে, ধুনীয়াকৈ মানে টিপ টপকৈ কৰি মেলি গুচি আহে, এতিয়া মন কৰিবচোন দুটা এটা শ্ব'ৰ পৰা মানে তাই মানে তাত ষ্টেজৰ ওপৰত নহঁহা হৈ থাকিলে, আৰু হাঁহিবনো কেনেকৈ, বেছি দাঁতকেইটাই হৈ থাকিলে, কি ক'ব আৰু, নাই গজি যাব, এতিয়া চিন্তা কৰিব নালাগে, গজি যাব, এই গজি যাব, কান্দিছে, গজি যাব, নেকান্দিবা তুমি, কেলৈ কান্দিছা? তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব, আমি যাওঁ আৰু মুনি ধুনীয়াকৈ তাত কি কৰে আপোনালোকক দেখাম, আৰু তাৰ পৰিৱেশটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। এই যাবলৈ ওলালোঁ যদিও মানে জীয়েকৰ হৈ গ'ল, মাকৰ মানে ষ্টাইলটো ইমানেই বেছি নহয়, চক লিপষ্টিক কেনেকুৱা দিছে, বা লিপষ্টিক লিপষ্টিক দিছে পুৰা, মানে মা জীয়েকতকৈ মানে মাকৰে উপাতটো বেছি দিছে নাই, মানে লিপষ্টিক পুৰা লগাই মেলি ল'লে, আৰু আধা ঘণ্টামান হ'ল এই ওলাই থকা, হোৱাই নাই, ঐ কিয় তই এডভাৰটাইজ দিছ নেকি এইটো, মানে বেগত পাৰ্চত লৈ যাবলৈ সুবিধা হয়, এয়া আমাৰ সামিৰা শুই আছে, তাইক এতিয়া আকৌ উঠাই মেলি নিব লাগিব, সাৰ পাই থাকোঁতে মানে কাপোৰখিনি কাপোৰ পিন্ধাই দিলোঁ আৰু, পিন্ধাই মেলি এতিয়া মানে টোপনি ধৰিলে, আৰু তাইক এতিয়া তাৰপিছত লাহেকৈ দাঙি লৈ যাম, তাত ধুনীয়াকৈ উঠি দিব, আমনি নকৰে আৰু। মুনি মেকআপ কৰি মেলি এতিয়া ৰেডি, এতিয়া যাওঁ শ্ব'লে, কাণফুলিটো ভাল লাগিছে ন, ঠাণ্ডা লাগিছে, শ্ব'ল এখন লৈ ল'ব লাগিছিলে আকৌ, ঠিক আছে যাওঁ তাত দেখাম আপোনালোকক।
কাশ্মীরের এগৰাকী প্ৰদান কৰিবলৈ ৰাজু হাজৰিকা দেৱক মই অনুৰোধ জনালো। আহিলো আৰু শ্ব'টো মানে হৈ গ'ল আৰু মানে স্বামীক ধৰি আছিলোঁ কাৰণে মানে মোৰ ভিডিঅ' কৰিবলৈ ইমান ভালকৈ নোৱাৰিলোঁ সেইকাৰণে মানে আমাৰ মুনি কোনোবা আহিলে এতিয়া কাম চাউন খুলিব লাগে ধুনীয়াকৈ তাৰপিছত মুখখন ধুনীয়াকৈ মোহাৰিব লাগিব তাৰপিছত আৰু কৈ দিব লাগে হয়নে পিন্ধি আছে ইমান টেঙৰ তলত কাপোৰ এটা পিন্ধি গৈছে এইটো খুলিব আৰু ডাইৰেক্ট বিচনাত গৈ শুই দিব হয়